রেওয়াজ ভালকৈ কৰিবা প্ৰফুল্ল মহন্তই উপদেশ দিছিল এগৰাকী মহিলাক। সেইগৰাকী মহিলাৰ নাম আছিল সংঘমিত্ৰা ভৰালী। বহুতে সংঘমিত্ৰৰ কথা পাহৰি গৈছে, কিন্তু বহুতে পাহৰা নাই প্ৰফুল্ল মহন্তৰ অন্তিমটো কাৰ্যকালত বৰকৈ ওলাইছিল সংঘমিত্ৰা ভৰালীৰ কথা। সঁচা বা মিছা যিয়েই নহওক, কথাটোৱে ৰাজনৈতিকভাৱে ক্ষতি কৰিছিল মহন্তৰ। তাৰ পিছতেই মহন্তৰ দৰে গহীন গম্ভীৰ নেতা এজনকো সকলোৱে ঠাট্টা কৰিবলৈ লৈছিল। নষ্ট হোৱা ইমেজ আজিকোপতি মহন্তই উদ্ধাৰ কৰিব নোৱাৰিলে। মহন্তৰ আগতেই নাৰী কেলেংকাৰীয়ে সৰ্বনাশ কৰিছিল মন্ত্ৰী দিগেন বৰাৰ। শয্যাসংগীৰ সৈতে ধৰা পৰা দিগেন বৰাৰ কেৰিয়াৰ নাৰী প্ৰেমী শেষ কৰিছিল। জাতীয়তাবাদী শিবিৰ নাৰীৰ অভিশাপৰ পৰা আজিও মুক্ত নহ'ল। এইবাৰ পুৰণি অভিশাপৰ চিকাৰ হ'ল শংকৰজ্যোতি বৰুৱা। আছুৰ সাধাৰণ সম্পাদকৰ পদেই শেষত তেওঁ ত্যাগ কৰিবলগীয়া হ'ল। আচৰিতভাৱে মহন্তৰ তাহানিৰ চৰ্চিত প্ৰেমিকাও আছিল গায়িকা। একেদৰে শংকৰজ্যোতি বৰুৱাৰ সৈতেও নাম সাঙুৰ খাইছে এগৰাকী গায়িকাৰ। শংকৰজ্যোতিৰ প্ৰেয়সী বুলি বহুতে আখ্যা দিয়া গায়িকাও সংঘমিত্ৰৰ দৰেই বহু চৰ্চিত। মহন্ত আৰু শংকৰজ্যোতিৰ এয়াই সাদৃশ্য। কিন্তু মহন্ত মুখ্যমন্ত্ৰী হোৱাৰ পিছত ওলাইছিল কেলেংকাৰীৰ কথা। পিছে শংকৰজ্যোতি ছাত্ৰ সংগঠনত থাকোঁতেই হ'ল কলংকিত। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনী।